कोविड 19 प्रतिषेधक प्रस्तुति सम्पर्क पर्यालोचना करार बारे प्रधानमंत्री नरेन्द्र मोदी आज अहमदाबाद हैदराबाद और पुणे भ्रमण। कृषक विभिन्न समस्या और दाबी सम्पर्क आलोचना सरकार सजू केन्द्रीय कृषि मंत्री नरेन्द्र सिंह तोमर मंतव्य। देश डिजिटल शिक्षार प्रसारर जन आंदोलन गढ़ी तुम्हारे उपराष्ट्रपति एम वेंकैया नायडूर आह्वान। और राज्य नतुनको 149 जन लोक कोविड 19 आक्रांत देश आरोग्यर हार 93.65%। नमस्कार, पुवार बातरी सहित स्टुडियोत मैं भनिता एतिया बितंग बातरी। कोविड 19 प्रतिषेधक प्रस्तुति सम्पर्क पर्यालोचना करार बारे प्रधानमंत्री नरेन्द्र मोदी आज देश महानगरी अहमदाबाद हैदराबाद और पुणे भ्रमण कर। प्रधानमंत्री मोदी आज पुवार भगते अहमदाबाद ऊर थका जायडास बायोटेक पार्क परिदर्शन कर तक प्रस्तुत करविडर प्रतिषेधक सन्दर्भ पर्यालोचना कर। उल्लेख्य जो अहमदाबाद संगोदर अंचल थका जायडास प्रकल्प कोविड प्रतिषेधक जायकफ डि प्रस्तुति प्रक्रिया अब्याहत आए। अहमदाबाद पाशते विमान जुगे प्रधानमंत्री पुणे उपस्थित हो सीराम इन्स्टिट्यूट प्रस्तुत करविशिल्ड नाम कोविड प्रतिषेधक ऊपर पर्यालोचना कर। प्रधानमंत्री मोदी एक प्रतिषेधकविध परीक्षार अंत केोगान और वितरण करतिषान विषय कर्मचारी सहित आलोचना कर। आबलि मोदी हैदराबाद उपस्थित हो भारत बायोटेक इंटरनेशनल लिमिटेडे उत्पादन कोवैक्सिन विषयक लर्ोचना बैठक अंश ल। केन्द्रीय कृषि मंत्री नरेन्द्र सिंह तोमरे कयजे कृषक विभिन्न समस्या और दाबी सम्पर्क सहित आलोचना सरकार सजू आए। सांबा सहित हा कथा बतरत मंत्रीगढ़ कयजे नतुन कृषि नीति समय प्रयोजन और इ भविष्य वैप्लविक परिवर्तन साधन करबादकारी कृषक आंदोलन परिहार कर मंत्रीगढ़ आहान जाना। अहन डिसेम्बर आलोचनार कृषक आमंत्रण जाना और आलोचनार फलाफल इतिबाचक हब मंत्रीगढ़ आशा प्रकाश कर। भ्रम दूर करने के लिए सचिव स्तर पर भी वार्ता की, मेरे स्वयं के स्तर पर भी चर्चा हुई किसान यूनियन के लोगों से, और उस दिन चर्चा पूरी नहीं हो पाई थी तो हमने कहा ये चर्चा जारी रहेगी। तो मैंने 2-3 दिन पहले ही सभी किसान यूनियन को 3 दिसंबर को मुख्यमंत्री सर्बानंद सोनोवाले कयजे बीजेपी सरकार आमूल कार्बि आंगलंग उल्लेख्य परिवर्तन हुई विशेषको पहाड़िया जिला बसबाश कर विभिन्न जाति जनगोष्ठ मजद समन्वय धारा शक्तिशाली। कल बालीपथार उच्चतर माध्यमिक विद्यालय खेलपथार आयोजित एन दलियों राजहुआ सभा अंशग्रहण कर मुख्यमंत्री कल कार्बि आंगलंग जिलार बोकाजान 10 कोटी टका व्यय सपेक्षे निर्माण हबलगिया अत्याधुनिक कलाक्षेत्र और बालीपथार 31 कोटी टका व्यय सपेक्षे निर्माण हबलगिया एन आवासिक विद्यालय आधारशिला स्थापन कर। तदुपरी सरियाजान निर्माण कर उलिवा शक्ति वितरण कम्पानी लिमिटेड 33 किलोवाट शक्ति सम्पन्न पावर ग्रीड आनुष्ठानिक मुक्ति कर। अनुष्ठान पार्वत्य उन्नयन मंत्री सुमो रंगहांग स्थानीय विधायक नुमल ममिन कार्बि आंगलंग स्वायत्शासित परिषदर कार्यवाही सदस्य तुलिराम रंगहांग उपस्थित थके। चारिदिनिया भ्रमणसूची माजुलीत उपस्थित हुई मुख्यमंत्री सर्बानंद सोनोवाल। कल बियलि मुख्यमंत्रीगढ़ उपायुक्त कार्यालय सभकक्ष माजुली सांस्कृतिक विश्वविद्यालय वेबसाइटर शुभ उद्बोधन कर। उक्त अनुष्ठान सांस्कृतिक विश्वविद्यालय उपाचार्य डम्बरुधर नाथर कलक्षेत्र सचिव सुदर्शन ठाकुर उपस्थित थके। सन्धिया हाँसीपाथर पांडुलिपि प्रस्तुति प्रणाली मूल विषय बस्तु हिसाब लड़मूरार कलाभूमि माजुलर गुरुगृह चलि दुमहिया हस्तशिल्प विषय प्रशिक्षण शिविर परिदर्शन कर मुख्यमंत्रीगढ़ शिक्षक शिक्षार्थीक उत्साहित कर। তেওঁ কয় যে গুরুজনাই আরম্ভ করা পরম্পরা যেতিয়া নতুন প্রজন্ময়ও আদরি লব তেতিয়া আমার জাতি নিশ্চয় আগুয়াই যাব। খুব ভাল লাগিলে আর বিশেষকৈ আমার মৃদুল বৰুৱা ডাঙৰীয়াই খুব সুন্দর একটা উদ্যোগ লৈছে গুরুজনাই প্রতিষ্ঠা করা
সেই হাসিপাঠত লিখার যেটো পরম্পরা পুনৰ তেখেতে উজ্জীবিত করার বাবে আমার মাজুলীর বহু উদীয়মান যুবক যুবতীক লো পেলায় তেখেতে প্রশিক্ষণ দি যে যাত্রা আরম্ভ করেছে। মই ভাবো যে এই যাত্রায় অসমীয়া জাতিটুক পুনের বহু শক্তি যোগান ধরব আধ্যাত্মিকভাবে সাংস্কৃতিকভাবে আর জাতিটোর বিষয়েও বিশ্বর মানব সমাজে বহু কথা উমান পাবলে সক্ষম হব। গতি এই কথাবিলাক হেরাই গৈছিল প্রায়, হয়নে? গতি এই যুগত বিজ্ঞান আর প্রযুক্তিবিদ্যার এইখান পৃথিবীত পুনের হাসিপাঠত লিখার মহত্বর কথা উপলব্ধি করাব পড়াতো এটা জাতিটোর বাবে উল্লেখযোগ্য সেবা বরঙনি। দেশত ডিজিটাল শিক্ষার প্রসারের বাবে জন আন্দোলন গড়ি তুলিবলৈ উপরাষ্ট্রপতি এম ভেঙ্কায়া নাইডুয়ে আহ্বান জানাইছে। কেরালার কালারিত আদি শঙ্কারা ডিজিটাল একাডেমির ভার্চুয়েলি উদ্বোধনী অনুষ্ঠানত ভাষণ প্রদান করে উপরাষ্ট্রপতিগুলো কয় যে খরতকীয় তথ্য লাভ করাত তথা জ্ঞানের পরিধি বৃদ্ধি করা ডিজিটাল প্রযুক্তিয়ে সহায় করে। কোভিড 19 মহামারীর ফলত ঘোষণা করা লকডাউনের সময়সাত লাখ লাখ ছাত্র ছাত্রী অনলাইন পদ্ধতিরে শিক্ষা গ্রহণ করার কথাও উল্লেখ করে। ডিজিটাল ভারত গড়ি তুলিবর সরকারের ব্যক্তিগত খণ্ডের প্রতিষ্ঠান সমূহেও সামূহিক প্রচেষ্টা চলাব লাগে বলে মন্তব্য করে। বাক্সা জেলার 22 নম্বর মথনগুড়ি পরিষদীয় সমষ্টিত লাবডাঙ্গুড়ি কালীমন্দির প্রাঙ্গণত অনুষ্ঠিত বিজেপির এখন নির্বাচনী সভাত অংশগ্রহণ করে নেডার আহ্বায়ক ডক্টর হিমন্ত বিশ্ব শর্মায় কালি সমষ্টিটির বিজেপির প্রার্থী গৌতম দাসর হয়ে প্রচার চলায়। প্রচার অভিযানত হাগ্রামা মহিলারীক আক্রমণের লক্ষ্য করে ডক্টর শর্মায় কয় যে বিটিসি খন মহিলারিয়ে নিজের পৈতৃক সম্পত্তি বলে ভাবিলে নহব, বিটিসি আমার সকলের জন্মভূমি বলেও ডক্টর শর্মায় তার ভাষণত উল্লেখ করে। একদম দতামা চিওর তো আর আমার কিন্তু ট্রেক্টর ট্রেক্টরের বল একটু স্লোগান নহয় দে হাই হাই ভোট দিন। বিটিসি পরিষদীয় নির্বাচনের দিন চমু চাপি অহারে নির্বাচনী প্রচার তুঙ্গত উঠিছে। বিপিএফর প্রার্থী মহেশ্বর বসুমতারীর সমর্থনত কালি অনুষ্ঠিত এখন নির্বাচনী সভাত অংশগ্রহণ করে হাগ্রামা মহিলারীয়ে কয় যে বিটিসি নির্বাচনত আন কোনো দলে এখন লাভ করবলে সক্ষম নহয়, বিপিএফে পুনের সরকার গঠন করব বলে দাবি করে। নির্বাচনী সভাখনত পিএমবির সদস্য সাহাবুদ্দিন আহমেদ জনপ্রিয় কৌতুক অভিনেতা বিপুল রবাহাদিও অংশগ্রহণ করে। বিসিবিসি ভঙ্গ নহয়, পঞ্চায়েত সিস্টেম নাই, সিক্সিলুম এরিয়া হাইড্রাল হোক এন সি হেস হোক বিটিসি হোক একই বস্তু সেইবিল ম্যানিফেস্টো ওলাই পেলাই মানুষক ডিসাপ্টিভ। গোসাইগাঁও মহকুমার রিটার্নিং বিষয়ার অধীনস্থ ছটাকয় সমষ্টিত নির্বাচন অনুষ্ঠিত হওয়ার পূর্বে আচরণ বিধি সমূহ পর্যবেক্ষণ করার বাবে সুকিয়াক কমিটি গঠন করা হয়েছে। সকল রাজনৈতিক দলে যাতে নির্বাচনী আচরণ বিধি মানি চলে তার বাবে এই কমিটি গঠন করার পাছতে গোসাইগাঁও মহকুমার অলিয়ে গলিয়ে সরকারি তথা রাজহুয়া স্থানত আড়ি দিয়া রাজনৈতিক দলসমূহের ব্যানার পোস্টার আদি আঁতরাই দিয়া হয়। আনহাতে অন্য স্থানসমূহতো আড়ি দিয়া রাজনৈতিক দলের পোস্টারসমূহ আঁতরাই পেলা হব বলে আচরণ বিধি সন্দর্ভত গঠন করা কমিটিখনের বিষয়া আশিষ সরকারে জানিবলৈ দিয়ে। এতিয়া পুনৰ খন্তেক বিৰতি, বিৰতিৰ পিছত পুনৰ উভতিম। হাই মম, ফিৰ সে শপিং? বাবুজি, আপনি ইসি ভি কার্ড কেখা। লিমিট মে করো তো কুছ বুরা নহীঁ হোতা হ্যায়। বিনা লিমিট শপিং করেগি আপকে কার্ড পে। অ্যাড অন জো হ্যায়। মানে তো কার্ড পে লিমিট সেট কর দিয়া। আচ্ছা, ইসকে ফায়দে ইয়ে হ্যায় কি রিস্ক কম হো জাতা হ্যায় অর আগর ফ্রড ভি হুয়া তো তুরন্ত ব্যাংক কো বোল দিজিয়ে নুকসান কম। দাদু! হেই! নেক্সট টাইম ইয়োর পিঙ্ক ড্রেস। ইউ আর দ্য লিমিট। লিমিট তো সেট হ্যায়। RBI कहता है जानकार बनिए, सतर्क रहिए। গুৱাহাটীৰ ৰবীন্দ্ৰ ভৱনত নেশ্যনেল কেডেট ক্ৰপ চমুকৈ NCCৰ কালি এখন প্ৰদৰ্শনী অনুষ্ঠিত হয়। সপ্তাহজোৰা কাৰ্যসূচীৰে পালন কৰা NCC দিৱসৰ লগত সংগতি ৰাখি এই প্ৰদৰ্শনী অনুষ্ঠিত কৰা হয়। উল্লেখযোগ্য যে প্ৰতি বছৰৰ নৱেম্বৰৰ চতুৰ্থ ৰবিবাৰৰ দিনটো NCC দিৱস হিচাপে উদযাপন কৰি অহা হৈছে। যুৱ প্ৰজন্মক NCC তথা সামৰিক বাহিনীত যোগদান কৰিবলৈ উৎসাহিত কৰাৰ উদ্দেশ্যে আয়োজন কৰা প্ৰদৰ্শনীখনত NCCৰ শেহতীয়া কাম কাজসমূহো প্ৰদৰ্শন কৰা হয়। প্ৰদৰ্শনীৰ লগতে ছাত্ৰ ছাত্ৰীৰ বাবে এক সাংস্কৃতিক অনুষ্ঠানো আয়োজন কৰা হয়। Then the Mavi Broadway University.
राज्य नतुनक कल दिन एश ऊनपचास जन लोक कोविड नाइन्टीन आक्रांत कल दिन पचिश हजार आठश चौरालीस गी लोकर नमूना परीक्षा कर स्वास्थ्य मंत्री डॉ हिमंत विश्व शर्मा एट ट्वीट जुगे सदरी कर अनुसरी एक पर्यटन राज्य दुई लाख बार हजार तीन सौ बीस गी लोक आक्रांत हर विपरीते राज्य कोविडत आरोग्यर हार सत्ानब्बे दशमिक न न शतांश सम्प्रति तीन हजार दुश बहत्तर गी लोक चिकित्साधीन कल दिन डिब्रुगढ़ और गोवालपारा जिला एजनक रोगी मृत्यु है इके राज्य कोविडत मृत्यु हा लोकर संख्या नश आशी बृद्धि পাইছে केन्द्रीय स्वास्थ्य मंत्रालय प्रकाश कर तथ्य अनुसरी जो चौबीस घंटा देश में उनचल्लिस हजार तीन सौ उनाशी जन कोविड रोगी सुस्थ हो उठिसे और इके देश में आरोग्य हुआ रोगी संख्या सत्ताशी लाख ऊर हजार पांच सोतर बृद्धि पासे आरोग्यर हारे तिरानब्बे दशमिक छः पांच शतांश सम्प्रति चार लाख पचपन्न हजार पांच पचपन्न गी रोगी चिकित्साधीन आन देश एटे मुठ आक्रांत संख्या तिरानब्बे लाख न हजार सतशर अधिक जो चौबीस घंटा चार सौ बिरानब्बे जनर मृत्यु हर लगे ए पर्यत मृत्यु हा लोकर संख्या एक लाख पैंतीस हजार सतश पंद्रह बंगागांव उपायुक्त कार्यालय कल बियलि तीन बजा फटोजुक्त भोटार तलिकार विशेष संक्षिप्त संशोधन सम्पर्क एन सजागता सभा अनुषित है सभा उपायुक्त एम एस लक्ष्मी प्रियाय भोटार सजागता अभियान शुभंकर प्रतीक हिसापे बंगागांव काकईजाना संरक्षित बनांचल पुआल विलुप्त प्राय सोनाली बान्दर व्यवहार कर कथा प्रकाश कर शुभंकर प्रतीक सोनाली बान्दरटूक गोल्डी हिसाब से जिला उपायुक्तगढ़ नामकरण कर उपायुक्तगढ़ सभाते गोल्डिर प्रतीक उन्मोचन कर নগাঁও চহৰৰ আখাৰীৰ শিক্ষানুষ্ঠান আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ত কালি উন্নয়নমূলক কামৰ আধাৰশিলা স্থাপন কৰাৰ লগতে শুভাৰম্ভণি কাৰ্য সম্পন্ন হয় অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকি নগাঁৱৰ বিধায়ক ৰূপক শৰ্মাই কয় যে উন্নয়নে আমাৰ চৰকাৰৰ মূল লক্ষ্য আৰু প্ৰগতিয়েই আমাৰ চৰকাৰৰ পণ এই উদ্দেশ্য আগত লৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যখনৰ উন্নয়ন ত্বৰান্বিত কৰিছে উল্লেখযোগ্য যে মহাবিদ্যালয়খনৰ প্ৰস্তাৱিত তোৰণখনৰ লগতে চৌহদৰ দেৱালত খোদিত ভাস্কৰ শিল্পৰ তেওঁ শুভাৰম্ভণি কৰে অসম চৰকাৰে আগবঢ়োৱা পঞ্চাশ লাখ টকা ব্যয়ৰে এই কাৰ্য সম্পাদন কৰা হ'ব বুলি বিধায়ক শৰ্মাই উল্লেখ কৰে ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত তিনিখনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ কালি ছিডনীত অনুষ্ঠিত প্ৰথমখন খেলত অষ্ট্ৰেলিয়াই ভাৰতক ছয়ষষ্ঠি ৰাণত পৰাস্ত কৰে অষ্ট্ৰেলিয়াই টছত জিকি প্ৰথমে বেট ধৰি নিৰ্ধাৰিত পঞ্চাশ অভাৰত ছটা উইকেট হেৰুৱাই তিনিশ চৌসত্তৰ ৰাণ কৰে অষ্ট্ৰেলিয়াৰ হৈ অধিনায়ক আৰন ফিঞ্চ আৰু ষ্টিভ স্মিথে শতক অৰ্জন কৰে প্ৰত্যুত্তৰত ভাৰতে পঞ্চাশ অভাৰত আঠটা উইকেটৰ বিনিময়ত তিনিশ আঠ ৰাণহে সংগ্ৰহ কৰিবলৈ সক্ষম হয় ভাৰতৰ হৈ হাৰ্দিক পাণ্ডিয়াই সৰ্বাধিক নব্বৈ ৰাণ আৰু শিখৰ ধাৱানে চৌসত্তৰ ৰাণ সংগ্ৰহ কৰে শৃংখলাৰ দ্বিতীয়খন খেল ছিডনীত কাইলৈ অনুষ্ঠিত হ'ব কেন্দ্ৰীয় যুৱ পৰিক্ৰমা আৰু ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজুৱে কালি নতুন দিল্লীত ফিট ইণ্ডিয়া মিছন টু হাণ্ড্ৰেড কিলোমিটাৰ্ছ ৱাকাথনত অংশগ্ৰহণকাৰীসকলক সম্বৰ্ধনা জনায় ৰাজস্থানৰ জয়ছালমেৰত আই টি বি পিয়ে ক্ৰীড়া মন্ত্ৰালয়ৰ সহযোগত প্ৰথমবাৰৰ বাবে আয়োজন কৰা এই ৱাকাথনৰ উদ্দেশ্য আছিল কেন্দ্ৰীয় চৰকাৰৰ ফিট ইণ্ডিয়া মিছনৰ বিষয়ে সজাগতা সৃষ্টি কৰা মন্ত্ৰী ৰিজিজুৱে আই টি বি পিয়ে গ্ৰহণ কৰা এনে উদ্যোগৰ বাবে প্ৰশংসা কৰে फिट बनाना बहुत जरूरी होगा ये प्रधानमंत्री जी का एक सोच थी तो उसको लेकर के हमने कार्यक्रम तैयार किया और 29 अगस्त 2019 को लॉन्च किया और उसी समय प्रधानमंत्री जी ने इस बात को भी जोर दिया कि ये सिर्फ सरकारी कार्यक्रम नहीं ये जन आंदोलन का रूप लेना चाहिए গুৱাহাটীৰ দূৰদৰ্শন কেন্দ্ৰৰ বাতৰি আৰু অন্যান্য অনুষ্ঠানসমূহ আমাৰ ইউটিউব চেনেল ডি ডি নিউজ গুৱাহাটীৰ যোগেদিও চাব পাৰিব বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ কোভিড নাইন্টিনৰ প্ৰতিষেধকৰ প্ৰস্তুতি সম্পৰ্কে পৰ্যালোচনা কৰাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি আহমেদাবাদ হায়দৰাবাদ আৰু পুনে ভ্ৰমণ কৃষকসকলৰ বিভিন্ন সমস্যা আৰু দাবী সম্পৰ্কত আলোচনা কৰিবলৈ চৰকাৰ সাজু বুলি কেন্দ্ৰীয় কৃষি মন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰৰ মন্তব্য দেশত ডিজিটেল শিক্ষাৰ প্ৰসাৰৰ বাবে জন আন্দোলন গঢ়ি তুলিবলৈ উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৰ আহ্বান ৰাজ্যত নতুনকৈ এশ ঊনপঞ্চাশ জন কোভিড নাইন্টিনত আক্ৰান্ত দেশত আৰোগ্যৰ হাৰ তিৰানব্বৈ দশমিক ছয় পাঁচ শতাংশ
বাতৰিৰ পৰা বিদায় লোৱাৰ আগে এটা কথা মনত পেলাই দিছো করোনাৰ বিৰুদ্ধে যুঁজত জয়ী হবলৈ শাৰীৰিক দূৰত্ব বজাই ৰাখক সাবোনেৰে সঘনাই হাত ধুই থাকক বা হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু সঠিকভাৱে মাস্ক পিন্ধিবলৈ নাপাহৰিব মাস্ক আপ ইণ্ডিয়া আজিৰ পৰা বাতৰি ইমানতে শেষ হ'ল পৰৱৰ্তী বাতৰি আবেলি 4 বজাত প্ৰচাৰ কৰা হ'ব নমস্কাৰ